নমস্কার বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰোঁ আপোনালোক ভালেই আছে। বন্ধু বান্ধৱীসকল, বৰ্তমান বলিউডত চলমান খান আৰু সোণাক্ষী সিনহাৰ বিয়াক লৈ উল থুগুল লাগিছে। সঁচাকৈ চলমান খান আৰু সোণাক্ষী সিনহাৰ বিয়া নেকি, এই বিষয়ে আপোনালোকক আজি এই ভিডিঅ'টোত সকলো কথা জনাম। গতিকে ভিডিঅ'টো শেষৰলৈকে চাব। চলমান খান আৰু সোণাক্ষী সিনহা দুয়োগৰাকী বলিউডৰ জনপ্ৰিয় চেলিব্ৰিটি। দুয়োজনৰ অভিনয় চাই আপোনালোকে নিশ্চয় ভাল পায়। দুয়োজনে একেলগে বহুকেইখন ছবিত কামো কৰিছে। বৰ্তমান বলিউডত সোণাক্ষী সিনহা আৰু চলমান খানৰ বিয়া বুলি ৰজন জনাই ফুৰিছে। কিন্তু আপোনালোকক জনাব বিচাৰিছোঁ যে চলমান খান আৰু সোণাক্ষী সিনহাৰ মাজত কোনো ধৰণৰ প্ৰেমৰ সম্পৰ্ক নাই। তেওঁলোকৰ আচলতে বিয়া নহয়। জানিব পৰা মতে সোণাক্ষী সিনহাই চলমান খানৰ ভায়েক সোহেল খানৰ বাদাৰ ইন্দো বন্তিৰ লগতহে প্ৰেমৰ সম্পৰ্কত আছে। চ' ইয়াৰ পৰাই আমি জানিব পাৰোঁ যে চলমান খান আৰু সোণাক্ষী সিনহাৰ মাজত কোনো ধৰণৰ প্ৰেমৰ সম্পৰ্ক নাই। চ' বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই। ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে প্লিজ ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, কিয়নো মোৰ নতুন নতুন ভিডিঅ'বিলাকৰ আগতীয়াকৈ আপডেট পাই থাকিবৰ কাৰণে।